নমস্কাৰ বন্ধুসকল, শৰ্ট কৈছোঁ যদি পেট এছ'চিয়েশ্যন অসমলৈ আকৌ গুৱাহাটীত এভেইলেবল থকা কিছুমান পাপি ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। তো ভিডিঅ'টো সেইফালে চাবলৈ আশা কৰিছোঁ। ধুনীয়া হেল্থৰ গঠৰ গল্ডেন ৰিট্ৰিভাৰৰ বহুত বেছি মৰম লগা পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত। ফিজিকেলি বৰ্তমান এভেইলেবল আছে আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব এইকেইটা পাপি। হেল গোট কালাকট চাওক, ছুপাৰ কোৱালিটি, ছুপাৰ হেল্ডি, মৰম লগা এক্টিভ পাপি, হেভি বনা পাপি। আৰু ব্ৰিডটো বহুত ধুনীয়া ব্ৰিড হয়, মৰম লগা ব্ৰিড হয়। বহুত ভাল এটা ফেমিলি ব্ৰিড হয়, ফেমিলি ডগ হয়। চ' কাৰোবাৰ যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ কথা মৰম লগা গল্ডেন ৰিট্ৰিভাৰ পাপি চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল সুন্দৰভাৱে ল'ব পাৰে। ডেলিভাৰী অপশ্যন গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত অতি সহজভাৱে হৈ যাব। প্ৰাইজৰ বিষয়ে যদি কওঁ, মোটামুটি 16-17 হাজাৰ ওচৰা ওচৰি প্ৰাইজত আছে, যিটো অসম নৰ্থ ইষ্টৰ কাৰণে বহুত এটা ধুনীয়া প্ৰাইজ। চ' কাৰোবাৰ যদি লাগে এনেকুৱা ধুনীয়া হেল্থৰ কথা গল্ডেন ৰিট্ৰিভাৰ পাপি, হেল্ডি পাপি, হেভি বনৰ পাপি, চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল আপুনি সুন্দৰকৈ লৈ লওক। ডেলিভাৰী গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত হৈ যাব, বাট উইথ এডিশ্যনেল ডেলিভাৰী চাৰ্জেছহে ডেলিভাৰী হ'ব। চ' লাগিলে বন্ধুসকল দেৰি নকৰিব, চেলাৰ নাম্বাৰত দেখি আছে তাতে কথা পাতক। ভাল ব্লাড লাইনৰ হয়, হেভি ব্লাড লাইনৰ আৰু বহুত বেছি ধুনীয়া হেল্থত গঠৰ পাপি আছে। ডাঙৰ হ'লে বহুত বেছি ধুনীয়া হ'ব। নেক্সট বন্ধুসকল ধুনীয়া হেল্থত গঠত চিজুৰ হোমব্ৰিডৰ পাপি এভেইলেবল আছে। ছুপাৰ এক্টিভ পাপি, হেল্ডি পাপি। চাওক আপুনি বহুত বেছি ধুনীয়া হেল্থত মৰম লগা পাপি, হেভি বন হেল্ডি পাপি। চ' কাৰোবাক যদি লাগে এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ চিজুৰৰ পাপি, চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। ডেলিভাৰীও এইকেইটা পাপি অসমৰ নৰ্থ ইষ্টত হৈ যাব। চ' ধুনীয়া হেল্থত আছে, মৰম লগা গ্ৰথত আছে পাপি, বহুত এক্টিভ পাপি, ছুপাৰ পাপি, হেভি বনৰ পাপি। চ' আৰু ভাল পিয়'ৰ ব্লাড লাইন নহয়, কোনো ধৰণৰ মিক্সিং নাচাওক। চিজুৰ দৰে ব্ৰিডতো বহুত বেছি মিক্সিং চিক্সিং হ'ব পাৰে, কাৰণ চিজুক লাচা, স্পিচ, পমেৰিয়ান এইবিলাকৰ লগত ব্ৰিড কৰি বহুতে চিজু পাপি হেৰি কৰে। চ' কাৰোবাক যদি লাগে এনেকুৱা ধুনীয়া হেল্থৰ গত চিজু পাপি, চেলাৰ লগত কথা পাতি আৰু বাকী আপুনি ডিটেইল সুন্দৰভাৱে ল'ব পাৰে। ডেলিভাৰী অপশ্যনো গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত হৈ যাব। পাপিৰ প্ৰাইচ মোটামুটি মেলৰ 16, ফিমেলৰ 13-14 মান ওচৰা-ওচৰি আছে, যিটো মই কোৱালিটি হেল্থ হিচাপতো ৰিজনেবলে দেখিছোঁ। চাওক কমতো প্ৰাইজত কম প্ৰাইজতো পাপি পাব, বাট হেল্থ গ্ৰোথৰ লগতো বহুত কথা আছে। ভাল হেল্থৰ ভাল ব্ৰিডৰ যদি ভাল ব্লাড লাইনৰ পাপি লয়, প্ৰাইচটো অলপ বেছি যাবই। এনেকুৱা নহয় যে কি মোবাইলৰ মডেল, গাড়ীৰ মডেল যে এইটো ব্ৰিডৰ এনেকুৱাই প্ৰাইচ হ'ব। চ' অলপ ইফাল কিছুমান প্ৰাইচ আপুনি পাবই, লাগিলে কথা পাতি লওক। আৰু ওচৰৰ পৰা দেখাইছোঁ এনেকুৱা হেল্থৰ গ্ৰোথৰ পাপি আছে, যিটো বহুত বেছি মেচিভ হয়, বহুত বেছি ধুনীয়া হেল্থৰ গ্ৰোথৰ কোৱালিটি আৰু প্ৰাইচটো বহুত বেছি ৰিজনেবলে। দুটা ব্ৰিডে অসমৰ পৰা নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। গুৱাহাটীতে এভেইলেবল আছে, যদি আপুনি গুৱাহাটীৰ ওচৰত আছে গৈ পাপি চাব পাৰে, বা যদি নোৱাৰে ভিডিঅ' কল কৰি পাপিৰ হেল্থ গ্ৰোথ আপুনি চাব পাৰিব।